হয়, নেৰানেপেৰা বৰষুণৰ ফলত এতিয়া উফন্দি উঠিছে কালিয়নী নদী আৰু দৈগং নদী জলপৃষ্ঠ উফন্দি উঠিছে। তাৰ ফলত দেখিবলৈ পোৱা গৈছে নুমলীগড়ৰ কানাইঘাটৰ বিভিন্ন অঞ্চলত ইতিমধ্যে বহু লোকৰ ঘৰ পানীত বুৰ যোৱা দেখিবলৈ পোৱা গৈছে। মই কেমেৰা পাৰ্চনক প্ৰথমে সেইসমূহ দৃশ্য দেখুৱাব পাৰিম। কিদৰে আজি দুদিন ধৰি যি নেৰানেপেৰা বৰষুণ হৈছিলে তাৰ পিছতেই দেখা পোৱা গৈছে কালিয়নী নদীৰ জলপৃষ্ঠ ব্যাপক হাৰত বৃদ্ধি পাইছে। আৰু তাৰ পিছতেই দেখা পোৱা গৈছে আজি পুৱাৰে পৰা কালিয়নী নদীৰ কাষতে থকা যি কানাইঘাটৰ যিসমূহ অঞ্চল আছে সেই অঞ্চলসমূহৰ কিছু কিছু লোকৰ ঘৰত ইতিমধ্যে পানী সোমাইছে। তাৰ সমান্তৰালভাৱে নুমলীগড় শোধনাগাৰে যি সামগ্ৰী নিবৰ বাবে যি এখন নতুনকৈ দলং নিৰ্মাণ কৰিছিলে সেই দলংখনো বৰ্তমান দলংখনলৈ আচলতে ভাবুকি অহা পৰিলক্ষিত হৈছে। মই কথা পাতিব বিচাৰিম মোৰ লগত এই মুহূৰ্তত ইয়াৰে বহুকেইজন লোক আছে। দাদা কেনেকুৱা পানী সোমাইছে? পানী সোমাইছে আপোনাৰ ইয়াত তিনিখনমান গাঁও ডুবিছে, যমুনাতলী, তাৰপৰা গৰুবাট আৰু কানাইঘাট, আৰু ওচৰতে দলংখন আছে, সেই দলংখনত বাঁহচাহ লাগিছে, মেটেকা চেটেকা লাগিছে, তাৰ ফলতো পানী সেইফালে যাব পৰা নাই আৰু সেইখিনি পানী আহি এইফালে হেৰি কৰিছে। কিমানমান মানুহ এতিয়া ডুব পানীত ডুব গৈছে? আপোনাৰ 30 ঘৰমান ডুব গৈছে। এতিয়া চৰকাৰৰ মানুহ কোনোবা প্ৰশাসনৰ মানুহ কোনোবা আহিছে নেকি? এইপিনেতো অহা নাই বাৰু, দলঙত আহিছে বাৰু। এতিয়াও মানে প্ৰায় 30 ঘৰমান লোক আবদ্ধ হৈ আছে? আবদ্ধ হৈ আছো। কেতিয়াৰ পৰা বাঢ়িছে পানীটো? ৰাতি 2টামান বজাত বাঢ়িছে। হয়, নিশ্চয়কৈ নিশা 2মান বজাৰ পৰাই আচলতে ব্যাপক হাৰত কালিয়নী নদীৰ জলপৃষ্ঠ বৃদ্ধি পাইছিলে। আৰু মই কেমেৰাত পুনৰ সেইসমূহ দৃশ্য দেখুৱাবলৈ ক'ম কিদৰে অহা যোৱা কৰা পথত 1 আঁঠু পৰ্যন্ত পানী হৈছে আৰু প্ৰায় 3খন গাঁৱৰ প্ৰায় 30 ঘৰৰ অধিক লোকৰ ঘৰত ইতিমধ্যে পানী সোমাইছে বুলি জানিব পৰা গৈছে। আৰু এটা কথা ক'ব লাগিব, নেৰানেপেৰা বৰষুণৰ ফলতেই দেখা পোৱা গৈছে কালিয়নী নদীৰ জলপৃষ্ঠ ব্যাপক হাৰত বৃদ্ধি পাইছে আৰু তাৰ পিছতেই এইসকল লোকৰ বাসগৃহ ইতিমধ্যে পানীৰ তলত বুৰ গৈছে। ঘৰটো দেখিছে নহয়, সেই চাবিনৰ ঘৰ দেখিছে।